নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই ক্লাছ 10ৰ ইংৰাজী বিষয়ৰ এ লেটাৰটো গট এই লেচনটি অসমীয়াত সম্পূৰ্ণকৈ আলোচনা কৰিম এ লেটাৰটো গট মানে ভগৱানলৈ এখন চিঠি এইটো লিখিছে জি.এল. ফুৱেণ্টেছ অধ্যায়টি আৰম্ভ কৰাৰ আগতে আমি বিফৰ ইউ ৰিড এইখিনি পঢ়ি চাম দে চে faith can move mountains faith মানে হল বিশ্বাস mountains মানে হল পৰ্বতমালা যে বিশ্বাস থাকিলে পৰ্বতৰ শিখৰলৈকে বগাব পাৰি but what should we put our faith in কিন্তু আমি কোনবোৰ কামত বা কোনবোৰ কথাত বিশ্বাস ৰখা উচিত this is the question this story delicately poses এই প্ৰশ্নটোৱে এই গল্পটোত ডেলিকেটলি মানে সুন্দৰকৈ পজেছ মানে উত্থাপিত হোৱা বা অগ্ৰাধিকাৰ লাভ কৰা এই প্ৰশ্নটোৱে এই গল্পটোত সুন্দৰকৈ উত্থাপন হৈছে লেঞ্চ' is a farmer who writes a letter to God when his crops are ruined asking for 100 pesos তো লেঞ্চ' is a farmer মানে খেতিয়ক ক্ৰপছ মানে হ'ল শস্য ruined ধ্বংস হৈছিল asking for বিচৰা এটা লেঞ্চ' is a farmer লেঞ্চ' এজন খেতিয়ক হয় যিয়ে writes a letter to God যিয়ে ভগৱানলৈ এখন চিঠি লিখিছে কেতিয়া লিখিছে when his crops are ruined যেতিয়া তেওঁৰ শস্যবোৰ ধ্বংস হৈছিল আৰু তেতিয়া ভগৱানলৈ এখন চিঠি লিখি কি বিচাৰিছিল ভগৱানৰ পৰা 100 pesos 100 pesos বিচাৰিছিল does Lenço's letter reach God কি লেঞ্চৰ চিঠিখন ভগৱানে পাইছিল নে does God send him the money ভগৱানে তেওঁলৈ টকা পঠিয়াই দিছিল নে think what your answer to these questions would be and guess how the story continues before you begin to read অৰ্থাৎ পঢ়াৰ আগতে তোমাক কি কৰিব দিছে অনুমান কৰিব দিছে গেছ মানে অনুমান কৰা যে এইবোৰ প্ৰশ্নৰ উত্তৰ কি হ'ব পাৰে এতিয়া আমি লেসনটি আৰম্ভ কৰিম দ্য হাউচ সেই ঘৰটো এটা সেইটো ঘৰৰ কথা হৈছে যিটো ঘৰ লেঞ্চৰ হয় দ্য অনলি ওৱান ইন দ্য এণ্টায়াৰ ভেলি set on the crest of a low hill ইয়াতে এণ্টায়াৰ মানে হ'ল গোটেই ভেলি উপত্যকা set অৱস্থিত ক্ৰেষ্ট মানে শিখৰ ইয়াতে আছে ক্ৰেষ্ট শব্দটো কি হয় টপ অফ এ হিল শিখৰ যাক শিখৰ বুলি কয় অফ এ ল' হিল সৰু পাহাৰ অৰ্থাৎ সেই ঘৰটো যিটো ঘৰ সেই সৰু পাহাৰখনৰ অৱস্থিত আছিল আৰু এটাই ঘৰ আছিল সেই উপত্যকাখনত From this height, one could see the river and the field of ripe corn dotted with the flowers that always promised a good harvest. ইয়াতে height মানে হ'ল উচ্চতা ripe পকা corn মানে হ'ল মাকৈ dotted চাৰিওফালে বিস্তৃত হৈ থকা flowers ফুল promise মানে ইয়াতে দিয়া অৰ্থ কৰিছে বা প্ৰদান কৰা অৰ্থ কৰিছে হাৰ্ভেষ্ট মানে শস্য চপোৱা ইয়াতে ফ্ৰম দিছ হাইট সেই উচ্চতাৰ পৰা কোনখিনি উচ্চতা কোৱা হৈছে ইয়াতে যিটো উচ্চতাত লেঞ্চৰ ঘৰটো আছিল সেই উচ্চতাত লেঞ্চৰ ঘৰটো য'তে আছিল সেই ঠাইৰ পৰা ওৱান কুড চি যিকোনো এজনে দেখা পায় কি দেখা পায় দ্য ৰিভাৰ সেই নদীখন দেখা পায় এণ্ড দ্য ফিল্ড আৰু সেই পথাৰখন দেখা যায় যে অফ ৰাইপ কৰ্ণ ডটেড উইথ ফ্লাৱাৰ্ছ যিখন পথাৰ পকা মাকৈৰ সৈতে চাৰিওফালে সিঁচৰিত হৈ আছে আৰু প্ৰত্যেক বছৰে যিখন পথাৰে ভাল শস্য দি আহিছে দ্য অনলি থিং দ্য আৰ্থ নিডেড ৱাজ এ ডাউনপ'ৰ অৰ এট লিষ্ট এ শ্বাৱাৰ কি কোৱা হৈছে ইয়াতে দ্য অনলি থিং ইয়াতে এটা কুৱেশ্যন হয় এইটো প্ৰায় আহি থাকে The only thing that are needed
সেইখিনি সময়ত একমাত্ৰ এটা বস্তুৰ প্ৰয়োজন হৈছিল। কিহৰ প্ৰয়োজন হৈছিল? নিড মানে হ'ল প্ৰয়োজন হৈছিল। ডাউনপ'ৰ গধুৰ বৰষুণ নহ'লেও অন্ততঃ পাতলীয়াকৈ এজাক বৰষুণৰ প্ৰয়োজন হৈছিল তেওঁৰ শস্য পথাৰখনত। থ্ৰু আউট দ্য মৰ্ণিং লেঞ্চ থ্ৰু আউট মানে গোটেই দ্য মৰ্ণিং লেঞ্চ গোটেই ৰাতিপুৱাটো লেঞ্চ হয়। হু নিউ হিজ ফিল্ড ইণ্টিমেটলি যিয়ে তেওঁৰ পথাৰখনক সুন্দৰকৈ ইণ্টিমেটলি হ'ল আন্তৰিকতাৰে যিয়ে তেওঁৰ পথাৰখনক আন্তৰিকতাৰে বা ভালকৈ জানিছিল। হেড ডান নাথিং এলছ বাট চি দ্য স্কাই টুৱাৰ্ডছ দ্য নৰ্থ ইষ্ট তেওঁৰ উত্তৰ পূবৰ আকাশখনৰ পিনে চাই থকাৰ বাহিৰে তেওঁৰ একোৱেই কাম নাছিল। কেৱল বৰষুণৰ আশাত উত্তৰ পূবৰ আকাশখনৰ পিনে চাই আছিল। নাও উই আৰ ৰিয়েলি গোয়িং টু গেট ছাম ৱাটাৰ উমেন এতিয়া মহিলাজনীক কৈছে যে আমি এতিয়া সঁচাকৈ বৰষুণ পাম। দ্য উমেন হু ৱাজ প্ৰিপেয়াৰিং ছাপাৰ ৰিপ্লাইড য়েছ গড উইলিং এতিয়া মহিলাজনীয়ে কৈছে লেঞ্চৰ ঘনীয়েকে কৈছে কি কৈছে লেঞ্চৰ ঘনীয়েকে কি কৰি আছিল? প্ৰিপেয়াৰিং মানে হ'ল প্ৰস্তুতি কৰা, ছাপাৰ মানে ৰাতিৰ আহাৰ। ইয়াতে যিয়ে ৰাতিৰ আহাৰৰ কাৰণে খাদ্য বা কিবা প্ৰস্তুত কৰি আছিল। তেওঁ উত্তৰ দিছে কি উত্তৰ দিছে? য়েছ গড উইলিং হয় ভগৱানে যদি ইচ্ছা কৰে তেতিয়াহ'লে হ'ব পাৰে। দ্য অল্ডাৰ বয়জ ৱেৰ ৱাৰ্কিং ইন দ্য ফিল্ড সিহঁতৰ ডাঙৰ ল'ৰাজনে কি কৰি আছিল? ৱাৰ্কিং কাম কৰি আছিল ইন দ্য ফিল্ড পথাৰত কাম কৰি আছিল। while the smaller ones were playing near the house আনফালে সৰু ল'ৰাজনে ঘৰৰ ওচৰতে খেলি আছিল until সেই পৰ্যন্ত the woman called to them all যেতিয়ালৈকে মহিলাজনী অৰ্থাৎ সিহঁতৰ মাকে সিহঁতক মাতা নাছিল যে কাম ফৰ ডিনাৰ আহা ৰাতিৰ আহাৰ খাবলৈ আহা। ডিনাৰ মানে ৰাতিৰ আহাৰ। ইট ৱাজ ডিউৰিং দ্য মিল টাইম সেইখিনি সময়ত কি আছিল? তেতিয়া আহাৰ খাই থকা সময়ত মিল মানে আহাৰ খাই থকা সময়ত মিল মানে আহাৰ। জাষ্ট এষ্ট লেঞ্চ হেড প্ৰিডিক্টেড মানে আগতীয়াকৈ কোৱা। তেতিয়া আহাৰ খাই থকা সময়তে লেঞ্চই আগতীয়াকৈ কৈছিল বিগ ড্ৰপছ অফ ৰেইন বিগেন টু ফল। বিগ ড্ৰপ ডাঙৰ টপাল ৰেইন বৰষুণৰ ডাঙৰ টপাল বিগেন টু ফল বৰষুণৰ ডাঙৰ টপালবোৰ পৰিবলৈ আৰম্ভ কৰিছে। ইন দ্য নৰ্থ ইষ্ট হিউজ মাউণ্টেইনছ হিউজ মানে হ'ল প্ৰকাণ্ড মাউণ্টেইনছ মানে পৰ্বতমালা এপ্ৰচিং মানে ওচৰ চাপি অহা। কি কৈছে চোৱাচোন উত্তৰ পূবৰ প্ৰকাণ্ড পৰ্বতমালাবোৰত মেঘবোৰ ওচৰ চাপি আহিছে। দ্য এয়াৰ ৱাজ ফ্ৰেছ সেইখিনি সময়ত কি আছিল? বতাহজাক সতেজ আছিল। ফ্ৰেছ মানে সতেজ এণ্ড চুইট মানে মধুৰ সতেজ আৰু মধুৰ আছিল। দ্য মেন ৱেণ্ট আউট ফৰ ন' আদাৰ ৰিজন দেন টু হেভ দ্য প্লেজাৰ অফ ফিলিং দ্য ৰেইন অন হিজ বডি। এতিয়া দ্য মেন সেই মানুহজনে অৰ্থাৎ লেঞ্চই ৰিজন মানে কোনো কাৰণ নোহোৱাকৈ প্লেজাৰ মানে আনন্দ ফিলিং মানে অনুভৱ তেওঁৰ শৰীৰত বৰষুণৰ আনন্দৰ অনুভৱ ল'বলৈ ওলাই গৈছিল। এণ্ড হোৱেন আৰু যেতিয়া হি ৰিটাৰ্ণড যেতিয়া তেওঁ বাহিৰৰ পৰা ঘৰলৈ আহিলে হি এক্সক্লেইমড তেওঁ মন্তব্য কৰিছিল কি কৰিছিল? দিছ আৰেণ্ট ৰেইন ড্ৰপছ ফলিং ফ্ৰম দ্য স্কাই এইবোৰ যে আকাশৰ পৰা পৰি আছে বৰষুণৰ টপালবোৰ এইবোৰ বৰষুণৰ টপাল নহয়। দিছ আৰ নিউ কুইন্স এইবোৰ নতুন মুদ্ৰাহে। দ্য বিগ ড্ৰপছ আৰ 10 cent pieces এণ্ড দ্য লিটিল ওৱানছ আৰ 5s কি কৈছে ইয়াতে? বৰষুণৰ ডাঙৰ টপালবোৰক 10 চেণ্টৰ লগত তুলনা কৰিছে আৰু সৰু টপালবোৰক 5 চেণ্টৰ লগত তুলনা কৰিছে। উইথ এ ছেটিছফাইড এক্সপ্ৰেছন হি ৰিগাৰ্ডেড দ্য ফিল্ড অফ ৰাইপ কৰ্ণ উইথ ইটছ ফ্লাৱাৰ্ছ ড্ৰেপ ইন এ কাৰ্টেইন অফ ৰেইন।
ছেটিছফাইড এক্সপ্ৰেছন তেওঁ সন্তুষ্টি প্ৰকাশ কৰিছিল হি ৰিগাৰ্ডেড মানে মন্তব্য কৰা তেওঁ মন্তব্য কৰিছিল দ্য ফিল্ড অফ ৰাইপ কৰ্ণ উইথ ইটছ ফ্লাৱাৰ্ছ তেওঁৰ ফুলেৰে সৈতে পকা মাকৈ খেতিৰ পথাৰখন ড্ৰেপ আৱৰি ধৰা বা ঢাকি ধৰা ইন এ কাৰ্টেইন অফ ৰেইন বৰষুণৰ পৰ্দা বুলি কৈছে বৰষুণৰ পৰ্দাই তেওঁৰ মাকৈ খেতিৰ পথাৰখন ঢাকি ধৰিছে বাট ছাডেনলি এ ষ্ট্ৰং উইণ্ড বিগেন টু ব্ল' এণ্ড এলং উইথ দ্য ৰেইন ভেৰি লাৰ্জ হেইলষ্টনছ বিগেন টু ফল কিন্তু হঠাতেই ষ্ট্ৰং মানে ডাঙৰ হঠাতে এজাক ডাঙৰ উইণ্ড মানে বতাহ বিগেন টু ব্ল' হঠাতেই এজাক ডাঙৰ বতাহ বলিবলৈ আৰম্ভ কৰিছিল এণ্ড এলং উইথ আৰু তাৰ মাজে মাজে উইথ দ্য ৰেইন পানীও পৰিছিল ভেৰি লাৰ্জ হেইলষ্টনছ তাৰ মাজে কি হৈছিল শিল বৰষুণো পৰিব আৰম্ভ কৰিছিল বিগেন টু ফল তাত বৰষুণৰ প্ৰথমে ধুমুহা বলিছিল তাৰপিছত ডাঙৰ শিল বৰষুণ পৰিবলৈ আৰম্ভ কৰিছিল দিছ ট্ৰুলি ডিড ৰিজেম্বল নিউ চিলভাৰ কইনছ এইবোৰ সঁচাকৈ ৰিজেম্বল মানে সদৃশ কিহৰ সদৃশ বুলি কৈছে নিউ চিলভাৰ কইনছ নতুন ৰূপৰ মুদ্ৰা বুলি কৈছে দ্য বয়েজ exposing themselves to the rain ran out to collect the frozen pears exposing মানে গাৰ কাপোৰ লুকাই থৈ ল'ৰাবোৰে কি কৰিছিল সিহঁতে বৰষুণত তিতিব গৈছিল ৰেন আউট দৌৰি গৈছিল টু কালেক্ট সংগ্ৰহ কৰিবলৈ দ্য ফ্ৰজেন পেয়াৰ্ছ ফ্ৰজেন মানে বৰফ পেয়াৰ্ছ মানে মুকুতা মানে কি হৈছে বৰফক শিল বৰষুণবোৰক কিহৰ লগত তুলনা কৰিছে মুকুতাৰ লগত সেই মুকুতাৰ দৰে শিল বৰষুণবোৰক বা বৰফবোৰক বুটলিব গৈছিল ইটছ ৰিয়েলি গেটিং বেড নাও এক্সক্লেইম দ্য মেন এতিয়া মানুহজনে মন্তব্য কৰিছিল কি ক'লে ইটছ ৰিয়েলি গেটিং বেড নাও এতিয়া সঁচাকৈ বেয়া হৈ গ'ল দেই আই হোপ ইট পাছেছ কুইকলি এতিয়া পাছেছ মানে বন্ধ হোৱা কৰিছে অতিক্ৰম কৰা কুইকলি তৎক্ষণাত মই আশা কৰিছিলোঁ ই সোনকালে বন্ধ হ'ব বা অতিক্ৰম কৰি যাব ইট ডিড নট পাছ কুইকলি কিন্তু ই হঠাতেই বন্ধ হোৱা নাছিল ফৰ এন আৱাৰ এঘণ্টা ধৰি দ্য হেইল ৰেইনড অন দ্য হাউচ দ্য গাৰ্ডেন দ্য হিল চাইড দ্য কৰ্ণফিল্ড অন দ্য হোল ভেলী কি কৈছে এঘণ্টা ধৰি শিল বৰষুণজাক সেই ঘৰবোৰত এই বাগিচাবোৰত পাহাৰৰ দাঁতি কাষৰীয়া অঞ্চলবোৰত তেওঁৰ মাকৈ খেতিৰ পথাৰখনত আৰু গোটেই উপত্যকাতে এঘণ্টা ধৰি শিল বৰষুণ তাৰ মাজতে ধুমুহা বতাহ বলিছিল দ্য ফিল্ড ৱাজ হোৱাইট পথাৰখন কি হৈ ৰ'ল বগা হৈ আছিল এজ ইফ যেনিবা কভাৰ্ড উইথ চল্ট মানে নিমখ যেনিবা তেওঁৰ পথাৰখন নিমখেৰে ঢাকি থোৱা হৈছে নট এ লিফ ৰিমেইনড অন দ্য ট্ৰিজ মানে থকা নট এ লিফ ৰিমেইনড অন দ্য ট্ৰিজ গছবোৰত এখনো গছৰ পাত নাছিল দ্য কৰ্ণ ৱাজ ট'টেলি ডেষ্ট্ৰইড এতিয়া মাকৈ খেতিৰ পথাৰখন সম্পূৰ্ণৰূপে ট'টেলি মানে সম্পূৰ্ণকৈ ডেষ্ট্ৰইড মানে ধ্বংস হৈছিল তেওঁৰ মাকৈ খেতিৰ পথাৰখন সম্পূৰ্ণকৈ ধ্বংস হৈছিল দ্য ফ্লাৱাৰ্ছ ৱেৰ গন ফ্ৰম দ্য প্লাণ্টছ আৰু যিবিলাক বাগিচাত ফুলৰ গছ আছিল সেইবিলাক ফুলৰ সৈতে গছডালো কি হৈছিল ধ্বংস হৈছিল তেওঁৰ বাগিচাতে হওক বা তেওঁৰ মাকৈ খেতিৰ পথাৰখনেই হওক ফুলে কি হৈছিল ধ্বংস হৈ গৈছিল লেন্সৰ অন্তৰটো বা মনখন ৱাজ ফিল্ড উইথ ছেডনেছ ফিল্ড মানে ভৰি পৰিছিল ছেডনেছ মানে দুখেৰে লেন্সৰ মনটো এতিয়া দুখেৰে ভৰি পৰিছিল যেতিয়া দ্য ষ্টৰ্ম হেড পাষ্ট যেতিয়া ধুমুহা বতাহজাক গ'ল বন্ধ হৈছিল হি ষ্টুড মানে থিয় হৈছিল ইন দ্য মিডল অফ দ্য
field তেওঁৰ খেতিপথাৰখনৰ মাজত গৈ তেওঁ থিয় দিছিল and said to his sons আৰু তেওঁৰ পুত্ৰসকলক কৈছিল কি কৈছিল a plague of locust মানে মহামাৰী বা পৰুৱা would a plague of locust have left more than this যদি তেওঁৰ শস্য পথাৰখনত অৰ্থাৎ মাকৈ খেতিৰ শস্য পথাৰখনত যদি পোকে অৰ্থাৎ মহামাৰী বা ৰোগ ধৰিলেহেঁতেন তেতিয়াহ'লে ইয়াতকৈ অলপমান হ'লেও এৰি থৈ গ'ল হয় দ্য হেইল হেজ লেফ্ট নাথিং কিন্তু এই হেইল বৰষুণজাকে সিহঁতৰ বাবে একো এৰি থৈ নগ'ল দিছ ইয়াৰ উই উইল হেভ ন' কৰ্ণ এই বছৰটোত আমি কোনো শস্য নাপাম ডেট নাইট ৱাজ এ শ্ৰ'ফুল ওৱান সেই ৰাতিটো শ্ৰ'ফুল ওৱান মানে দুখৰ ৰাতি সেই ৰাতিটো সিহঁতৰ বাবে এটা দুখৰ ৰাতি আছিল অল আৱাৰ ৱৰ্ক ফৰ নাথিং আমাৰ সকলোবোৰ কষ্ট এনেই গ'ল একোৱেই নহ'ল এতিয়া শস্য কৰোঁতে বহুত কষ্ট হয় দেয়াৰ ৱাজ ন' ওৱান হু কেন হেল্প আছ ইয়াতে এইটো দেয়াৰ ইজ ন' ওৱান হু কেন হেল্প আছ আমাক ইয়াতে সহায় কৰা কোনো নাই কোনে আমাক সহায় কৰিব উই উইল অল গ' হাংৰি দিছ ইয়াৰ কি কৈছে আমি এই বছৰটোত ভকতে থাকিব লাগিব হাংৰি মানে ভক বা ভকাতুৰ হয় আমি ভকাতুৰ হৈ থাকিব লাগিব এই বছৰটোত নেক্সট পাৰ্টটো চাম But in the hearts of all who live in the solitary house in the middle of the valley, there was a single hope, help from God. কিন্তু সেই অকলশৰীয়া ঘৰটোত সেই উপত্যকাত থকা অকলশৰীয়া ঘৰটোত সিহঁতৰ মনত এটাই মাত্ৰ আশা আছিল আশাটো কি হেল্প ফ্ৰম গড যে ভগৱানৰ পৰা সহায় ডণ্ট বি চ' আপছেট মানে দুখী বেছি দুখী নহ'বা ইভেন দ' দিছ ছিমছ লাইক ট'টেল লছ যদিও এইটো ধাৰণা হৈছে আমি সকলোৱে হেৰুৱালোঁ ৰিমেম্বাৰ মনত ৰাখিবা ন' ওৱান ডাইজ অফ হাংগাৰ যে ভোকত কোনেও নমৰে ডেটছ হোৱাট ডেছে সিহঁতে কয় ন' ওৱান ডাইজ অফ হাংগাৰ সিহঁতে কয় যে কোনেও ভোকত নমৰে অল থ্ৰু দ্য নাইট গোটেই ৰাতি লেন্স থট অনলি অফ হিজ ওৱান হপ গোটেই ৰাতি লেন্সই তেওঁৰ সেই মাত্ৰ আশাটো চিন্তা কৰি আছিল দ্য হেল্প অফ গড ভগৱানৰ পৰা সহায় হুজ আইজ এজ হি হেড বিন ইনষ্ট্ৰাক্টেড চি এভৰিথিং ইভেন হোৱাট ইজ ডিপ ইন ওৱানছ কনচাইন্স তেওঁ লেন্সই কৈছে লেন্সই গোটেই ৰাতিটো তেওঁৰ একমাত্ৰ আশা আছিল সেই আশাটোৰে কথাই ভাবি আছিল যে ভগৱানৰ পৰা সহায় যিয়ে সকলো চাই থাকে যাৰ নিৰ্দেশ মতে গোটেই বিশ্বব্ৰহ্মাণ্ড চলে গতিকে যি আমাৰ মনত থাকে অন্তৰত থাকে তেওঁৰ পৰা সহায় আশা কৰিছে লেন্সই লেন্স ৱাজ এন অক্স অফ এ মেন লেন্স কাৰ লগত তুলনা কৰা হৈছে অক্স মানে বলদ গৰু অৰ্থাৎ জন্তু লেন্সক জন্তুৰ লগত তুলনা কৰা হৈছে ৱাকিং লাইক এন এনিমেল ইন দ্য ফিল্ডছ যিয়ে পথাৰখনত জন্তুৰ দৰে কাম কৰে বাট ষ্টিল হি নিউ হাউ টু ৰাইট কিন্তু তথাপি তেওঁ লিখিব জানিছিল দ্য ফ্ল'য়িং ছানডে এট ডেভৰেক হি বিগেন টু ৰাইট এ লেটাৰ হুইচ হি হিমছেল্ফ উড কেৰি টু টাউন এণ্ড প্লেচ ইন দ্য মেইল বক্স দ্য ফ্ল'য়িং ছানডে মানে পৰৱৰ্তী দেওবাৰৰ দিনাখন এট ডেভৰেক মানে ডগমকালিতে অৰ্থাৎ কাহিলি পুৱাতে হি বিগেন টু ৰাইট এ লেটাৰ তেওঁ এখন চিঠি লিখিবলৈ আৰম্ভ কৰিছিল হুইচ হি হিমছেল্ফ উড কেৰি টু টাউন এণ্ড প্লেচ ইন দ্য মেইল বক্স যিখন চিঠি তেওঁ নিজেই চহৰলৈ কঢ়িয়াই লৈ গৈছিল আৰু পোষ্ট অফিচত দি থৈ আহিছিল ইট ৱাজ নাথিং লেছ দেন এ লেটাৰ টু গড সেইখন চিঠি যিখন চিঠি তেওঁ পোষ্ট অফিচত দি থৈ আহিছিল সেইখন চিঠি তেওঁ ভগৱানৰ বাহিৰে বেলেগ চিঠি নাছিল গড হি ৰট ইফ ইউ ডণ্ট হেল্প মি মাই ফেমিলি এণ্ড আই উইল গ' হাংৰি দিছ ইয়াৰ তেওঁ লিখিছে গড ভগৱান
ইফ ইউ ডণ্ট হেল্প মি, যদি আপুনি মোক সহায় নকৰে, মাই ফেমিলি এণ্ড আই, মোৰ পৰিয়ালটো আৰু মই উইল গ' হাংৰি দিছ ইয়াৰ, এই বছৰত ভোকতে থাকিব লাগিব। আই নিড এ 100 পিজ', মোক কিমান লাগিব? 100 পিজছ লাগিব। ইন অৰ্ডাৰ টু মানে উদ্দেশ্যে বা কাৰণে, ইন অৰ্ডাৰ টু উদ্দেশ্য বা কাৰণে কিয় 100 পিজছ লাগে বুলি কৈছে? তো চ মানে গুটি সিঁচা, পথাৰত গুটি সিঁচা বা খেতিপথাৰত গুটি সিঁচাটোক চ বুলি কয়। গুটি সিঁচিবলৈ, শস্য সিঁচিবলৈ, মাই ফিল্ড এগেইন, মোৰ পথাৰখনত আকৌ শস্য সিঁচিব লাগিব। এণ্ড টু লিভ আনটিল দ্য ক্ৰপছ কামছ, আৰু সেই তেতিয়ালৈকে মোক এইকাৰণে 100 পিজছৰ প্ৰয়োজন হৈছে, কাৰণ মোৰ পথাৰখনত আকৌ শস্য সিঁচিব লাগিব, আৰু সেই টকাখিনিৰে যেতিয়ালৈকে মই শস্য নাপাওঁ তেতিয়ালৈকে মই সেই টকাখিনিৰে চলিব লাগিব। বিকজ কাৰণ দ্য হেইলষ্টৰ্ম, কাৰণ তেতিয়া কথা ক'লে লেঞ্চই কি হৈছে, কাৰণ হেইলষ্টৰ্মে মোৰ গোটেই শস্য পথাৰখন ধ্বংস কৰিছে। হি ৰট টু গড অন দ্য এনভেলপ, এনভেলপ মানে চিঠিৰ খাম, চিঠিৰ খামৰ ওপৰত তেওঁ লিখিছিল গড বুলি। পুট দ্য লেটাৰ ইনচাইড, আৰু চিঠিখন তাৰ ভিতৰত থৈ দিছিলে। এণ্ড ষ্টিল ট্ৰুবল্ড, আৰু কষ্ট কৰি ৱেণ্ট টু টাউন, চহৰলৈ তেওঁ নিজে কষ্ট কৰি গৈছিল। এট দ্য পোষ্ট অফিচত হি প্লেচ এ ষ্টাম্প, তাতে ষ্টাম্প কিনিলে। অন দ্য লেটাৰ, ষ্টাম্প ৰাখিলে চিঠিখনৰ ওপৰত, অৰ্থাৎ চিঠিৰ খামটোৰ ওপৰত এটা ষ্টাম্প লগালে। এণ্ড ড্ৰপ ইন টু দ্য মেইল বক্স, আৰু মেইল বক্সত থৈ দিলে। ওৱান অফ দ্য এমপ্লয়িজ, সেই পোষ্ট অফিচৰ কৰ্মচাৰীবোৰৰ ভিতৰত, হু ৱাজ এ পষ্টমেন, যিজন কি আছিল? পষ্টমেন আছিল, ডাকোৱাল আছিল। এণ্ড অলছ' হেল্প এট দ্য পোষ্ট অফিচ, তেওঁক পোষ্ট অফিচত সহায় কৰিছিল লেঞ্চক। ৱেণ্ট টু হিজ বছ, আৰু তেওঁৰ বছৰ ওচৰলৈ গ'লে। লাফিং মানে হাঁহি, হাৰ্টিলি খুব জোৰকৈ হাঁহি গৈছিল। এণ্ড চুৱেট, আৰু দেখুৱাইছিল, চুৱেট হিম, তেওঁক দেখুৱাইছিল। দ্য লেটাৰ টু গড, যিখন চিঠি ভগৱানলৈ লিখা হৈছিল সেই চিঠিখন তেওঁৰ পষ্টমাষ্টাৰজনক দেখুৱাইছিল। নেভাৰ ইন হিজ কেৰিয়াৰ এজ এ পষ্টমেন হেড হি নন ডেট এড্ৰেছ, তেওঁ আজিলৈ তেওঁৰ গোটেই জীৱনত, চাকৰি জীৱনত, তেতিয়ালৈ সেই চাকৰি জীৱনত তেওঁ সেই এড্ৰেছটো কেতিয়াও পোৱা নাছিল। দ্য পষ্টমাষ্টাৰ হেড, পষ্টমাষ্টাৰজন কি আছিল? এজন শকত আছিল। এমেবল মানে হ'ল বন্ধুসুলভ, ফেল' মানে ব্যক্তি, এজন বন্ধুসুলভ প্ৰকৃতিৰ ব্যক্তি আছিল পষ্টমাষ্টাৰজন। অলছ' ব্ৰক আউট লাফিং, তেওঁ হাঁহিত ভাগি পৰিছিল। বাট অলমষ্ট ইমিডিয়েটলি হি টাৰ্ণ চিৰিয়াছ এণ্ড টেপিং দ্য লেটাৰ অন হিজ ডেস্ক কমেণ্টেড, হোৱাট ফেইট, আই উইচ আই হেড দ্য ফেইট অফ দ্য মেন হু ৰট দিছ লেটাৰ, ষ্টাৰ্টিং আপ এ কৰেছপণ্ডেঞ্চ উইথ গড। কি কৈছে ইয়াতে? পষ্টমাষ্টাৰজন এজন বন্ধুসুলভ প্ৰকৃতিৰ আছিল, কিন্তু তথাপি তেওঁ হাঁহিত ভাগি পৰিছিল। কিন্তু অলপ সময় পিছতে তেওঁ কি হৈছিল? গম্ভীৰ হৈছিল। হহা বন্ধ কৰিছিল, আৰু চিঠিখন তেওঁৰ ডেস্কত থৈ দিলে। কমেণ্টেড, মন্তব্য কৰিছে, হোৱাট এ ফেইট, কি বিশ্বাস, আই উইচ আই হেড দ্য ফেইট অফ দ্য মেন হু ৰট দিছ লেটাৰ, যদি এই চিঠিখন যিজনে লিখিছে তেওঁৰ দৰে যদি আমাৰো ভগৱানৰ ওপৰত বিশ্বাস থাকিলেহেঁতেন, ষ্টাৰ্টিং আপ এ কৰেছপণ্ডেঞ্চ উইথ গড, তেতিয়াহ'লে ভগৱানৰ লগত আমি এনেকৈ যোগাযোগ কৰিব পাৰিলোহেঁতেন। চ' ইন অৰ্ডাৰ নট টু চেক দ্য ৰাইটাৰ্ছ ফেইথ ইন গড, ইন অৰ্ডাৰ নট টু চেক দ্য ৰাইটাৰ্ছ ফেইথ ইন গড, এই লেখকজনৰ ভগৱানৰ প্ৰতি যিটো বিশ্বাস আছে, চেক মানে লৰোৱা, নট চেক মানে লৰাবৰ কাৰণে, তেওঁ বিশ্বাসটো যাতে লৰচৰ নহয়, তাৰ বাবে দ্য পষ্টমাষ্টাৰ কেম আপ উইথ এন আইডিয়া, পষ্টমাষ্টাৰজনৰ এটা ধাৰণা আহিলে বা চিন্তা আহিলে। এনচাৰ দ্য লেটাৰ, যে তেওঁ চিঠিখনৰ উত্তৰ দিব। বাট ৱেন হি অ'পেন ইট, যেতিয়া তেওঁ চিঠিখন খুলিলে,
ইট ৱাজ ইভিডেণ্ট এইটো স্পষ্ট হৈ উঠিল যে ডেট টু এনচাৰ ইট ইয়াৰ উত্তৰ দিবলৈ হি নিডেড ছামথিং মোৰ দেন গুডউইল তেওঁৰ সদিচ্ছাৰ প্ৰয়োজন আৰু লগতে ইংক এণ্ড পেপাৰ চিয়াহী আৰু পেপাৰো লাগিব তেওঁক বাট হি ষ্টাক টু হিজ ৰিজলিউশ্যন কিন্তু তেওঁৰ ৰিজলিউশ্যনৰ সিদ্ধান্ত ষ্টাক লাগি থকা কিন্তু তেওঁৰ সিদ্ধান্তত তেওঁ অটল হি আস্ক ফৰ মানি তেওঁ বিচাৰিছিল টকা ফ্ৰম হিজ এমপ্লয়িজ তেওঁৰ কৰ্মচাৰীসকলৰ পৰা হি হিমছেল্ফ গেভ পাৰ্ট অফ হিজ চেলাৰী তেওঁৰ দৰমহা এটা অংশ নিজেই দিছিল এণ্ড ছেভাৰেল ফ্ৰেণ্ডছ অফ হিজ ৱেৰ অব্লাইজ টু গিভ ছামথিং ফৰ এন এক্ট অফ চেৰিটি আৰু তেওঁৰ যথেষ্ট সংখ্যক বন্ধুৱে তেওঁৰ এই কামটোত কি কৰিছিল টকা দিছিল বা সহায় কৰিছিল তেওঁক ইট ৱাজ ইম্পচিবল ফৰ হিম টু গেডাৰ দ্য 100 পেজছ মানে 100 পেজছ জমা কৰাটো বা সংগ্ৰহ কৰাটো তেওঁৰ কাৰণে অসম্ভৱ হৈ পৰিছিল চ' হি ৱাজ এবল টু চেণ্ড দ্য ফাৰ্মাৰ অনলি এ লিটিল মোৰ দেন দি হাফ সেয়ে তেওঁ কিমান পঠাবলৈ সক্ষম হৈছিল 70 পেজছ আধাতকৈ অলপ বেছি অৰ্থাৎ 70 পেজছ পঠাবলৈ সক্ষম হৈছিল লেন্সক হি পুট দ্য মানি ইন এন এনভেলপ চিঠিৰ খামৰ ওপৰত চিঠিৰ খামৰ ভিতৰত তেওঁ টকাখিনি ৰাখিলে এড্ৰেছ টু লেন্স এণ্ড উইথ এ লেটাৰ কণ্টেইনিং অনলি এ ছিংগল ৱাৰ্ড এজ এ ছিগনেচাৰ গড কি ক'লে ইয়াতে চিঠিৰ খামৰ ভিতৰত তেওঁ টকাখিনি ৰাখি পেলাই লেন্সৰ এটা এড্ৰেছ লিখিলে কি ছিগনেচাৰ কৰিছিল চহী কৰিছিল গড বুলি যে সেই টকাখিনি ভগৱানে পঠাই দিয়া বুলি তেওঁ চহী কৰিলে নেক্সট পাৰ্টটো চাম দ্য ফ্লয়িং ছানডে পৰৱৰ্তী দেওবাৰ দিনাখন লেন্সো কেম এ বিট আৰ্লিয়াৰ দেন ইউজুৱেল টু আস্ক ইফ দেয়াৰ ৱাজ এ লেটাৰ ফৰ হিম পৰৱৰ্তী দেওবাৰৰ দিনাখন লেন্সই বহুত সোনকালে গৈছিল সুধিবলৈ যে তেওঁৰ নামত চিঠি আহিছে নেকি ইট ৱাজ দ্য পষ্টমেন হিমছেল্ফ হু হেণ্ডেড দ্য লেটাৰ টু হিম while the postmaster experiencing the contentment of a man who has performed a good deed মানে কাৰ্য looked on from his office ঠিক আছে তেতিয়া ইট ৱাজ দ্য পষ্টমেন ডাকোৱালজনে নিজে গৈ তেওঁৰ হাতত চিঠিখন উঠাই দিলে যেতিয়া পষ্টমাষ্টাৰজনে অফিচৰ পৰা এই সকলোবোৰ চাই আছিল যে তেওঁ যে এটা কাম কৰিছে সেই কামৰ ফলটো কেনেকুৱা হ'ব পাৰে তেওঁ তাকে এক্সপিৰিয়েঞ্চ লৈ আছিল অভিজ্ঞতা লৈ আছিল তাৰ পৰা চাই লেন্সৰ চুৱেট মানে দেখা গৈছিল নট দ্য স্লাইটেষ্ট ছাৰপ্ৰাইজ অন চিং দ্য মানি কিন্তু লেন্সৰ টকাখিনি দেখি অলপো আচৰিত হয় স্লাইটেষ্ট মানে অলপমানো আচৰিত হোৱা নাছিল ছাচ ৱাজ হিজ কনফিডেঞ্চ কাৰণ তেওঁৰ বিশ্বাস আছিল বাট হি বিকেম এংগ্ৰি কিন্তু তেওঁ কি হৈছিল খঙাল হৈ পৰিছিল বিকেম মানে হৈছিল এংগ্ৰি মানে খঙাল হৈ পৰিছিল when he counted the money যেতিয়া টকাখিনি তেওঁ হিচাপ কৰি দেখিছিল যে 70 পেজছে আছে তেতিয়া লেন্সৰ খং উঠিছিল God could not have made a mistake মানে ভুল nor could he have denied Lenso what he had requested কি কৈছে তেওঁ কৈছে যে ভগৱানে কেতিয়াও ভুল নকৰে আৰু তেওঁ যিটো ভগৱানক অনুৰোধ কৰিছে সেই অনুৰোধটো ভগৱানে অস্বীকাৰ নকৰে ইমিডিয়েটলি মানে তৎক্ষণাত লেন্সো ৱেণ্ট আপ টু দ্য উইণ্ড' লেন্সৰ খিৰিকীখনৰ ওচৰলৈ গ'লে টু আস্ক ফৰ পেপাৰ এণ্ড ইংক কাগজ আৰু কলম বিচাৰি অন দ্য পাব্লিক ৰাইটিং টেবুল যিখন সিহঁতৰ ৰাজহুৱা টেবুল আছে চিঠি লিখিবৰ মানে কিবা এটা লিখিবৰ কাৰণে হি ষ্টাৰ্টেড টু ৰাইট লিখিবলৈ আৰম্ভ কৰিলে উইথ মাছ ৰিংকলিং অফ হিজ তেওঁৰ আইব্ৰ' মানে চকুটো ডাঙৰ কৰি তেওঁ খঙতে লিখিবলৈ আৰম্ভ কৰিলে
caused by the effort he had to make to express his ideas. তেওঁ তেওঁৰ মনৰ কথাখিনি প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছিল. When he finished, যেতিয়া তেওঁ চিঠিখন শেষ কৰিলে লিখি, he went to the window, তেওঁ খিৰিকীখনৰ ওচৰলৈ গ'লে, to buy a stamp, এটা ষ্টাম্প কিনিলে, which he licked and then affixed, lick মানে চেলেকা, যিখন তেওঁ চেলেকিছিল, and then affixed to the envelope with a blow of his fist. তেওঁৰ হাতৰ মুঠেৰে এইটো চিঠিৰ দুয়োটা খামৰ এইটো চেলেকি পেলাই তেওঁ চৰা লগাবলৈ চেষ্টা কৰিছিল আৰু আঙুলিৰে দবাইছিল বা আঙুলিৰ মুঠিৰে দবাইছিল. দ্য মুমেণ্ট, সেই মুহূৰ্তখিনি, দ্য লেটাৰ ফেল ইন টু দ্য মেইল বক্স, দ্য পোষ্টমাষ্টাৰ ৱেণ্ট টু অ'পেন ইট. এতিয়া চিঠিখন দিয়াৰ মুহূৰ্ততে, চিঠিখন তাতে মেইল বক্সত দিয়াৰ মুহূৰ্ততে এতিয়া পোষ্টমাষ্টাৰজনে নিজে গৈ চিঠিখন খুলি চালে. ইট ৱাজ ছেইড, তাতে লিখা আছে, গড, ভগৱান, অফ দ্য মানি ডেট আই আস্ক ফৰ, সেই টকাখিনি যে আপুনি পঠাইছিলে, অনলি 70 পেজছ ৰিচ মি, কেৱল মই 70 পেজছহে পাইছোঁ. চেণ্ড মি দ্য ৰেষ্ট মানে বাকী টকাখিনি, আৰু বাকী টকাখিনি মোক পঠাই দিব. চিন্স আই নিড ইট ভেৰি মাছ, আৰু সেইখিনি মোৰ যথেষ্ট প্ৰয়োজন. বাট ডণ্ট চেণ্ড ইট টু মি থ্ৰু দ্য মেইল. এইবাৰ যদি আপুনি টকাখিনি পঠায় ন, তেতিয়াহ'লে মোক মেইল বক্স অৰ্থাৎ পষ্ট অফিচ যোগে পঠাব নালাগে. বিকজ, কাৰণ দ্য পষ্ট অফিচ এমপ্লয়িজ আৰ এ বাঞ্চ অফ ক্ৰুকছ লেঞ্চ, কাৰণ পষ্ট অফিচৰ কৰ্মচাৰীসকল বাঞ্চ অফ ক্ৰুকছ মানে অপৰাধী বা ঘোচখোৰ, এটা ঘোচখোৰৰ দল. শেষত লেঞ্চই চহীটো মাৰিছিল. গতিকে কাহিনীটো বা গল্পটো এইখিনিয়ে. এতিয়া নেক্সট ভিডিঅ'টোত মই এনচাৰখিনি আলোচনা কৰিম. ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব. ধন্যবাদ.